বন্ধু বান্ধৱীসকল PNRD অসম অৰ্থাৎ পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগত যি 104টা নতুন পদ মুকলি হৈছে সেই পদসমূহৰ অনলাইন আবেদনৰ লিংক এক্টিভেট হৈছে আৰু নিজৰ মোবাইলত কেনেকৈ অনলাইন আবেদন কৰিব ষ্টেপ বাই ষ্টেপ ভিডিঅ'টোত দেখুৱাই যাম তো ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব ভিডিঅ'টো ভাল পালে লাইক কৰিব যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব তো আহক ভিডিঅ'টো আৰম্ভ কৰিছোঁ তো বন্ধু বান্ধৱীসকল ডেছক্ৰিপশ্যনত অনলাইন এপ্লাই কৰাৰ লিংকটো দি দিছোঁ লিংকটোত ক্লিক কৰি ডাইৰেক্টলি এই পেজটোলৈকে আহিব ইয়াতে অনলাইন এপ্লাই কৰিব লাগিব আৰু এপ্লাই কৰাৰ আগত নটিফিকেশ্যনখন এবাৰ ভালদৰে চাই ল'ব ঠিক আছে আৰু ইয়াতে যিটো অপশ্যন আছে ৰেজিষ্ট্ৰেশ্যন নিউ ইউজাৰ এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে অন্য এটা পেজ ইয়াতে অ'পেন হ'ব আৰু এই পেজটো অ'পেন হ'ল ইয়াতে আপোনাৰ নামটোৰ ফাৰ্ষ্ট নেমটো দিব তাৰপাছত মিডিল নেম যদি আছে দিব যদি নাই দিব নালাগে তাৰপাছত লাষ্ট নেমটো ইয়াতে টাইপ কৰিব তাৰপাছত মোবাইল নম্বৰটো দিব তাৰপাছত দেউতাৰ নাম মাৰ নাম তাৰপাছত ইমেইল আইডিটো টাইপ কৰিব তাৰপাছত ডেট অফ বাৰ্থ চাওক ডেট অফ বাৰ্থটো আপোনালোকে এই কেলেণ্ডাৰখনৰ পৰাও চিলেক্ট কৰিব পাৰে নহ'লে প্ৰথমতে ডেটটো দিব যি হয় ডেটটো 01 এনেকৈ দিব তাৰপাছত স্লেছ তাৰপাছত মান্থটো দিব তাৰপাছত ইয়েৰটো এনেকৈ চিলেক্ট কৰিব ঠিক আছে এনেকৈ দিব পাৰে নহ'লে কেলেণ্ডাৰখনৰ অনুযায়ী আপোনালোকে দিব পাৰে তাৰপাছত ইয়াতে জেণ্ডাৰটো চিলেক্ট কৰিব মেল নে ফিমেল তাৰপাছত নেশ্যনেলিটি ইণ্ডিয়া আহিব তাৰপাছত কাষ্টটো চিলেক্ট কৰিব OBC SC ST MOBC যি হয় তাৰপাছত ৰিলিজন চিলেক্ট কৰিব হিন্দু ইছলাম খ্ৰীষ্টিয়ান যি হয় ঠিক আছে তাৰপাছত ইয়াতে সুধিছে আৰ ইউ ডেফিনেটলি এবল যদি হয় য়েছ কৰিব যদি নহয় ন' কৰিব তাৰপাছত ইয়াতে কেটেগৰী PWD কেটেগৰীৰ যদি হয় ইয়াতে অপশ্যনবোৰ দিয়া আছে চিলেক্ট কৰিব তাৰপাছত সুধিছে যে ইয়াতে পঞ্চায়ত আৰু ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টত আপুনি কণ্টেক্সুৱেল বা ক্ৰেজুৱেল এমপ্লয়ী হিচাপে কাম কৰিছিল নেকি যদি কৰিছিল য়েছ দিব যদি কৰা নাই ন' দিব তাৰপাছত সুধিছে যে EWS কেটেগৰীৰ পৰা বিলং কৰে নেকি যদি হয় য়েছ কৰিব যদি নহয় ন' কৰিব তাৰপাছত সুধিছে এক্স ছাৰ্ভিচমেন হয় নেকি যদি হয় য়েছ কৰিব যদি নহয় ন' কৰিব ঠিক আছে গোটেইখিনি ফিল আপ কৰিব ফিল আপ কৰাৰ পাছত ইয়াতে যিটো ছাবমিট অপশ্যন আছে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব চাওক লগইন অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এই পেজটো অ'পেন হ'ব ইয়াতে ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুল বুলি আহিব ঠিক আছে আৰু ইয়াতে আপোনাৰ নামটো আহিব তাৰপাছত ৰেজিষ্ট্ৰেশ্যন নম্বৰটো এনেকৈ আহিব ঠিক আছে আৰু এই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপোনালোকে ভালদৰে স্ক্ৰীনশ্বট মাৰি ভালদৰে ৰাখি থ'ব তাৰপাছত ইয়াতে লগইন যিটো অপশ্যন আছে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব ঠিক আছে লগইন অপশ্যনটোত ক্লিক কৰাৰ লগে লগে অন্য এটা পেজ অ'পেন হ'ব ঠিক আছে তো এই পেজটো অ'পেন হ'ল চাওক ইয়াতে প্ৰথমতে লগইন আকৌ কৰিব লাগিব ইয়াতে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াতে টাইপ কৰিব তাৰপাছত ইয়াতে যিটো ডেট অফ বাৰ্থ দিছে সেই ডেট অফ বাৰ্থটো টাইপ কৰিব কৰাৰ পাছত ইয়াতে যিটো কেপচা আহিছে এই কেপচাটো ইয়াতে বহাব লাগিব বহোৱাৰ পাছত লগইন অপশ্যনটোত পুনৰ এবাৰ ক্লিক কৰিব লাগিব ঠিক আছে চাওক লগইন অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণৰ এটা পেজ খোল খাব ইয়াতে আপোনাৰ ওপৰত নামটো আহিব তাৰপাছত ইয়াতে ৰেজিষ্ট্ৰেশ্যন নম্বৰ আপোনাৰ ইমেইল ID মোবাইল নম্বৰ ডেট অফ বাৰ্থ গোটেইবোৰ ইয়াতে আহিব অহাৰ পাছত অকণমান তললৈকে গ'লে দেখা পাব ইয়াতে 7টা ষ্টেপ দিয়া আছে ঠিক আছে 1ৰ পৰা 7টা ইয়াতে গোটেইবোৰ ষ্টেটাছ ইনকমপ্লিট হৈ আছে আৰু এইবোৰ আপোনালোকে ভৰাব লাগিব এটা এটাকৈ ঠিক আছে ইয়াতে যিটো একশ্যন অপশ্যন আছে এই অপশ্যনটো অকণমান তললৈকে গ'লে দেখা পাব এডাল পেঞ্চিলৰ আইকন আছে তো প্ৰথম ষ্টেপটো আমি কমপ্লিট কৰিম এই পেঞ্চিলৰ আইকনটোত আমি ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগে লগে আমাক অন্য এটা পেজলৈকে লৈ যাব ঠিক আছে এটা নতুন পেজ অ'পেন হ'ল চাওক এই পেজটো ইয়াতে আপোনাৰ পাৰ্চনেল ইনফৰমেশ্যন লগতে এড্ৰেছ আৰু এডুকেশ্যনেল ইনফৰমেশ্যনখিনি আপডেট কৰিব লাগিব চাওক পাৰ্চনেল ইনফৰমেশ্যন আহিছে অলৰেডি ভৰাইছোঁ তাৰপাছত ইয়াতে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ নম্বৰটো ভৰাব লাগিব ঠিক আছে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াতে ভৰাই দিব তাৰ পাছতে পাৰ্মানেণ্ট এড্ৰেছ আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছটো প্ৰথমতে এড্ৰেছটো ফুলকৈ ইয়াতে লিখিব লিখাৰ পাছত আপোনাৰ গাঁওখনৰ নাম বা টাউন বা ঠাইডোখৰৰ নাম ইয়াতে দিব দিয়াৰ পাছত পোষ্ট অফিচটো ইয়াতে দিব পোষ্ট অফিচৰ নামটো তাৰপাছত পুলিচ ষ্টেচনখনৰ নাম দিব তাৰপাছত পিন কোডটো দিব তাৰপাছত ষ্টেট আছাম চিলেক্ট কৰিব কৰাৰ পাছত ডিষ্ট্ৰিক্টখন ইয়াৰ পৰা চিলেক্ট কৰিব ঠিক আছে তাৰপাছত ফিল আপ কৰিব লাগিব প্ৰেজেণ্ট এড্ৰেছ চাওক পাৰ্মানেণ্ট আৰু প্ৰেজেণ্ট এড্ৰেছ যদি আপোনাৰ ছেইম হয় তেনেহ'লে ফিল আপ কৰিব নালাগে প্ৰেজেণ্ট এড্ৰেছটো ইয়াতে টিক মাৰ্ক কৰি দিলেই হ'ল ঠিক আছে আৰু যদি বেলেগ বেলেগ হয় তেতিয়াহে ফিল আপ কৰিব তাৰ পাছত সুধিছে বেচেলৰ ডিগ্ৰী অৰ ইকুইভেলেণ্ট এডুকেশ্যনেল ইনফৰমেশ্যন চাওক ইয়াতে ষ্ট্ৰীম কোৰ্চ সুধিছে ইয়াতে আপুনি আৰ্টছৰ পৰা যদি পাছ কৰিছে আৰ্টছ দিব ছায়েন্স বা কমাৰ্চ যি হয় দিব মই আৰ্টছৰ পৰা কৰিছোঁ যিহেতু আৰ্টছ দিছোঁ তাৰপাছত নেম অফ বেচেলৰ ডিগ্ৰী এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এনেকুৱা কেইটামান অপশ্যন আহিব ইয়াতে আপুনি
বেচেলৰ অফ আৰ্টছ BA চিলেক্ট কৰিব যিহেতু মই আৰ্টছৰ পৰা কৰিছোঁ সেইকাৰণে বেচেলৰ অফ আৰ্টছ চিলেক্ট কৰিছোঁ তাৰ পাছত আপোনাৰ কলেজখনৰ নাম ইয়াতে দিব ঠিক আছে তাৰ পাছত ইউনিভাৰ্চিটিখনৰ নাম দিব গুৱাহাটী ইউনিভাৰ্চিটি বা ডিব্ৰুগড় ইউনিভাৰ্চিটি যি হয় তাৰ পাছত গ্ৰেজুৱেশ্যনৰ সময়ত কিমান বছৰ আছিলে আপোনাৰ কোৰ্সটো 3 বছৰীয়া আছিল তো 3 বছৰ দিব তাৰ পাছত কোন চনত আপুনি গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে সেইটো দিব 2009 বা 12 বা 13 যি হয় আপুনি দিব তাৰ পাছত গ্ৰেজুৱেশ্যনৰ সময়ত পাৰ্চেন্টেজ আপোনাৰ কিমান আছিল সেইটো ইয়াতে পাৰ্চেন্টেজটো টাইপ কৰি দিব কৰাৰ পাছত সেভ এণ্ড নেক্সট অপশ্যনটোত আপুনি ক্লিক কৰি দিব ঠিক আছে তো চাওক সাবমিট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে পুনৰ এই পেজটো ওপেন হ'ব ইয়াতে যেটো 1 নম্বৰ অপশ্যন আছিলে এই অপশ্যনটো কমপ্লিট হৈছে ষ্টেটাস ঠিক আছে এতিয়া আমি 2 নম্বৰ অপশ্যন আপলোড কৰিব লাগিব ডকুমেন্ট ঠিক আছে তো ইয়াতে ষ্টেটাসটো ইনকমপ্লিট হৈ আছে আৰু এই পেন্সিলৰ যেটো আইকন আছে এই আইকনটোত আমি ক্লিক কৰি দিম 2 নম্বৰ অপশ্যনটো ফিল আপ কৰিবলৈ ঠিক আছে তো ক্লিক কৰি দিয়াৰ লগে লগে এটা অন্য পেজ ইয়াতে ওপেন হ'ব তো ইয়াতে ডকুমেন্ট আপলোড কৰিব লাগিব প্ৰথমতে কি ডকুমেন্ট আপলোড কৰিব লাগিব চাওক ইয়াতে প্ৰথমতে ৰিসেন্ট পাসপোৰ্ট সাইজ ফটোগ্ৰাফ আপলোড কৰিব লাগিব সিগনেচাৰ এজ পোষ্ট সাৰ্টিফিকেট মেট্ৰিকৰ এডমিটখন আপলোড কৰিব পাৰে লগতে ডিগ্ৰীৰ পাছ সাৰ্টিফিকেট লগতে ডিগ্ৰীৰ মাৰ্কশিট আৰু কাষ্ট সাৰ্টিফিকেট ইয়াতে আপলোড কৰিব লাগিব ঠিক আছে আৰু কেনেকৈ ডকুমেন্টবোৰ আপলোড কৰিব চাওক ইয়াতে ডকুমেন্ট নেম যেটো অপশ্যন আছে ইয়াতে ডাটা লিষ্ট বুলি আছে ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে যিখন আপুনি আপলোড কৰিব বিচাৰে প্ৰথমতে পাসপোৰ্ট সাইজ ফটোখন আপলোড কৰিব বিচাৰে তো ক্লিক কৰিব পাসপোৰ্ট সাইজ ফটোগ্ৰাফত তাৰ পাছত ইয়াতে সিলেক্ট ফাইল চুজ ফাইল যেটো অপশ্যন আছে এই অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ গ্যালাৰীত যাব পাৰিব ঠিক আছে গৈ আপোনালোকে ইমেজৰ সেকশনৰ পৰা বা য'ত থৈছে ফটোখন তাৰ পৰা আপোনালোকে আপলোড কৰি ল'ব ঠিক আছে আপলোড কৰাৰ পাছতে ইয়াতে এনেকৈ আহিব চাওক ভিউ ফাইল বুলি এনেকৈ আহিব তো তেনেহলে গম পাব আপোনালোকৰ আপলোড হৈ গৈছে ঠিক আছে তাৰ পাছত আপোনালোকে ইয়াতে সাবমিট অপশ্যনটোত ক্লিক কৰিব এনেকৈ এখনকৈ আপলোড কৰিব তাৰ আপলোড কৰাৰ পাছত সাবমিটত আপোনালোকে ক্লিক কৰিলে ইয়াতে ভিউ ফাইল এনেকৈ দেখাব ঠিক আছে তাৰ পাছতে ইয়াতে তললৈকে আহিলে গোটেইবোৰ আপলোড হোৱাৰ পাছত এই অপশ্যনটো আহিব ক্লিক here to go home page and process to next step ঠিক আছে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এটা অন্য পেজ ওপেন হ'ব ঠিক আছে প্ৰথমতে যেটো পেজ ওপেন হৈছিল সেই পেজটো ওপেন হ'ব ইয়াতে এতিয়া 2 নম্বৰটো কমপ্লিট হৈ গৈছে 1 নম্বৰটো কমপ্লিট হ'ল এতিয়া 3 নম্বৰতে ল্যাঙ্গুৱেজ প্ৰফিচিয়েন্সি ইনকমপ্লিট দেখাই আছে এটো আমি কমপ্লিট কৰিব লাগিব ঠিক আছে ইয়াতে যেটো পেন্সিলৰ আইকন আছে পেন্সিলৰ আইকনটোত আমি ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগে লগে আৰু এটা অন্য পেজ ইয়াতে ওপেন হ'ব ইয়াতে ল্যাঙ্গুৱেজ প্ৰফিচিয়েন্সিটো আমি ভৰাব লাগিব ঠিক আছে তো চাওক এই পেজটো ওপেন হ'ব ইয়াতে ল্যাঙ্গুৱেজ নেমবোৰ দিয়া আছে যেনে ইংলিশ আসামিজ বেঙ্গলী বড়ো ঠিক আছে এই চাৰিটা ল্যাঙ্গুৱেজ দিয়া আছে আৰু ইয়াতে পঢ়িব পাৰে নে লিখিব পাৰে নে ক'ব পাৰে ইয়াতে খুদিছে ঠিক আছে প্ৰথমতে ইংলিশটো চাওক আপুনি যদি পঢ়িব পাৰে ইয়েস দিব যদি লিখিব পাৰে ইয়েস দিব যদি ক'ব পাৰে ইয়েস দিব যদি নোৱাৰে নো দিব ঠিক আছে অসমীয়াটো ঠিক তেনেদৰে পঢ়িব পাৰিলে ইয়েস দিব লিখিব পাৰিলে ইয়েস দিব ক'ব পাৰিলে ইয়েস দিব আৰু বেঙ্গলী চাওক বেঙ্গলীতে যদি আপুনি পঢ়িব পাৰে ইয়েস দিব নোৱাৰিলে নো দিব লিখিব পাৰিলে ইয়েস দিব নোৱাৰিলে নো দিব আৰু ক'ব পাৰিলে ইয়েস দিব নোৱাৰিলে নো দিব ঠিক আছে তাৰ পাছত বড়োটো ঠিক তেনেদৰে ক'ব পাৰিলে লিখিব পাৰিলে বা পঢ়িব পাৰিলে ইয়েস নো দিব ঠিক সেই অনুযায়ী ঠিক আছে তাৰ পাছত ইয়াতে সেভ যেটো অপশ্যন আছে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব চাওক সেভ অপশ্যনটোত ক্লিক কৰাৰ লগে লগে পুনৰ এই পেজটোলৈকে লৈ আহিব ইয়াতে যেটো 3 নম্বৰ অপশ্যন আছিলে অপশ্যনটো কমপ্লিট হৈ গৈছে ঠিক আছে এতিয়া আমি 4 নম্বৰ যেটো অপশ্যন আছে কম্পিউটাৰ নলেজ এই অপশ্যনটো আমি কমপ্লিট কৰিব লাগিব ইয়াতে যেটো পেন্সিলৰ আইকন আছে এই আইকনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে পুনৰ এটা অন্য পেজ ইয়াতে ওপেন হ'ব ঠিক আছে তো চাওক এই পেজটো ওপেন হ'ব ইয়াতে কম্পিউটাৰ ডিটেইলছবোৰ ভৰাব লাগিব তো ইয়াতে চাওক নেম অফ ডিপ্লোমা আপুনি কম্পিউটাৰ কোনটো ডিপ্লোমা কৰিছে ইয়াতে টাইপ কৰিব কৰাৰ পাছত ইনষ্টিটিউচনখনৰ নামটো ইয়াতে টাইপ কৰিব কৰাৰ পাছত এবছৰীয়া কৰিছে নে কেইমাহৰ কৰিছে ইয়াতে আপুনি সেই অনুযায়ী টাইপ কৰিব ঠিক আছে কৰাৰ পাছত ইয়াতে ডেসক্ৰিপচনত আপুনি কিবা লিখিব পাৰে কেইবছৰ কৰিছে বা কোনখন ইনষ্টিটিউচনৰ পৰা কৰিছে তাৰ পাছত ইয়াতে আপোনাৰ কম্পিউটাৰ ডিপ্লোমাখন চুজ ফাইল অপশ্যনটো ক্লিক কৰি আপোনালোকে সেভত ক্লিক কৰিব ঠিক আছে আপলোড হৈ যাব আৰু যদি কম্পিউটাৰ ডিপ্লোমা নাই তেনেহলে প্ৰসিড টু নেক্সট ষ্টেপ এই অপশ্যনটোত আপুনি ক্লিক কৰি দিব ঠিক আছে তাৰ পাছত এনেকৈ খুদিব ইয়াতে ইয়েস কৰিব যদি কম্পিউটাৰ ডিপ্লোমা নাই যদি আছে তেনেহলে আপোনালোকে ফিল আপ কৰিবই ঠিক আছে আৰু কম্পিউটাৰ ডিপ্লোমাখন আপলোড কৰিব তাৰ পাছত এনেকুৱা এটা পেজ ইয়াতে নতুন পেজ ওপেন হ'ব চাওক ইয়াতে কম্পিউটাৰ নলেজটো ইয়াতে কমপ্লিট বুলি দেখাইছে ষ্টেটাসটোত এতিয়া আমি 5 নম্বৰ ষ্টেপটো কমপ্লিট কৰিব লাগিব এক্সপেৰিয়েন্স এণ্ড ওয়াৰ্কিং সাৰ্টিফিকেট ঠিক আছে ইয়াতে পেন্সিল আইকনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইয়াতে অন্য এটা পেজ ইয়াতে ওপেন হ'ব ঠিক আছে যেহেতু আমাৰ কোনো ওয়াৰ্কিং এক্সপেৰিয়েন্স নাই তেনেহলে আমি সিধা প্ৰসিড টু নেক্সট ষ্টেপত আমি ক্লিক কৰিম ঠিক আছে সকলো ইয়াতে কৰিব ইয়েস কৰিব কৰাৰ লগে লগে পুনৰ আমাক সেই পেজটোলৈকে লৈ যাব ঠিক আছে
তো অকণমান ৱেইট কৰিব চাওক পুনৰ এই পেজটোলৈকে আমাক লৈ আহিলে ইয়াতে কমপ্লিট ষ্টেটাছ দেখাইছে ঠিক আছে তাৰ পাছত প্ৰিফাৰেন্স এতিয়া প্ৰিফাৰেন্স 6 নম্বৰ যিটো অপশ্যন আছে প্ৰিফাৰেন্স অফ পোষ্ট ইয়াতে ইনকমপ্লিট দেখাইছে এইটো আমি কমপ্লিট কৰিব লাগিব পেঞ্চিলৰ আইকনটোত ক্লিক কৰিব পুনৰ তাৰ পাছত চাওক এই পেজটো ওপেন হ'ল ইয়াতে পোষ্টৰ প্ৰিফাৰেন্সসমূহ দিব লাগিব ঠিক আছে প্ৰথমতে মই ফাৰ্ষ্ট প্ৰিফাৰেন্স দিছোঁ 243টা পোষ্ট থকা পোষ্টটোত টেক্স কালেক্টৰ কাম ৰোড মহৰৰ ঠিক আছে আপোনালোকে সুবিধা অনুযায়ী দিব তাৰ পাছত সেকেন্ড প্ৰিফাৰেন্স দিছোঁ 88টা পোষ্ট থকাত তাৰ পাছত থাৰ্ড প্ৰিফাৰেন্স দিছোঁ 46টা পোষ্টত তাৰ পাছত দিছোঁ ফ'ৰ্থ প্ৰিফাৰেন্স 39টা পোষ্ট থকাত আৰু লাষ্টত দিছোঁ 10টা পোষ্ট থকাত ঠিক আছে মই য'ত বেছি পোষ্ট আছে তাতে প্ৰথম প্ৰিফাৰেন্সবোৰ দিছোঁ সেই অনুযায়ী প্ৰিফাৰেন্স দিছোঁ তাৰ পাছত সেভ যিটো অপশ্যন আছে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে এটা অন্য পেজলৈকে আমাক লৈ যাব ঠিক আছে তো চাওক প্ৰথম পেজটোত পুনৰ আমাক লৈ গ'ল ইয়াতে ষ্টেটাছটো কমপ্লিট আহিছে ঠিক আছে এতিয়া প্ৰিভিউ এণ্ড এপ্লিকেশ্যন ছাবমিশ্যন ইয়াতে প্ৰিভিউ কৰিব লাগিব ঠিক আছে ইনকমপ্লিট দেখাই আছে তো ইয়াতে যিটো পেঞ্চিলৰ আইকন আছে এই আইকনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ এপ্লিকেশ্যন ফৰ্মখন ইয়াতে আহি যাব চাওক এইখন হৈছে এপ্লিকেশ্যন ফৰ্ম ইয়াতে কেণ্ডিডেটজনৰ নাম ইমেইল আইডি মাৰ নাম লগতে ৰেজিষ্ট্ৰেশ্যন নম্বৰ ফাদাৰ্ছ নেম ডেট অফ বাৰ্থ কাষ্ট ৰিলিজন সকলোবোৰ আহিছে তাৰ পাছত ইয়াতে চাওক ফটো আৰু সিগনেচাৰটো এনেকৈ আহিছে যিহেতু মই এক্সাম্পলৰ কাৰণেহে আপোনালোকক আপলোড কৰি দেখাইছোঁ তো এনেকৈ আহিছে আপোনালোকে এনেকৈ আপলোড নকৰিব নিজৰ ফটো আৰু সিগনেচাৰ আপলোড কৰিব ঠিক আছে তাৰ পাছত ইয়াতে পাৰ্মানেণ্ট প্ৰেজেণ্ট এড্ৰেছ আহিছে তাৰ পাছত এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ ডিটেইলছসমূহ এনেকৈ আহিছে তাৰ পাছত ইয়াতে লেংগুৱেজ প্ৰফিচিয়েঞ্চি যি দিছিলোঁ তেনেকৈ আহিছে অহাৰ পাছত ইয়াতে ডকুমেণ্টসমূহ আপলোড কৰিছোঁ ঠিক আছে তো এনেকৈ আহিব তাৰ পাছত ইয়াতে অকণমান তললৈকে গ'লে ডিক্লেৰেশ্যন ইয়াতে থাকিব তো ইয়াতে যিকিটো অপশ্যন আছে যিকিটা ইয়াতে টিক মাৰ্ক কৰিব ঠিক আছে টিক মাৰ্ক কৰাৰ পাছত ইয়াতে ছাবমিট ইয়ৰ এপ্লিকেশ্যন যদি সকলোবোৰ ঠিকে আছে তেনেহ'লে টিক মাৰ্ক কৰি ছাবমিট ইয়ৰ এপ্লিকেশ্যন অপশ্যনটোত ক্লিক কৰি দিব যদি কিবা ভুল হৈ আছে বেক কৰি আপোনালোকে এডিট কৰিব পাৰিব যদি ভুল হোৱা নাই ছাবমিট অপশ্যনটোত ক্লিক কৰিব ছাবমিট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ফাইনেল ছাবমিট হৈ যাব ঠিক আছে ছাকচেছফুলি কমপ্লিট হৈ যাব আৰু এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে প্ৰিণ্ট আউট কৰি ভালদৰে ৰাখি থ'ব তো বন্ধু বান্ধৱীসকল এইখিনি আছিল আপোনালোকক জনাবলগীয়া যিহেতু মই এক্সাম্পলৰ কাৰণে ভিডিঅ'টো বনাইছোঁ তো ছাবমিট অপশ্যনটোত মই ক্লিক নকৰোঁ ঠিক আছে আপোনালোকে কিবা অসুবিধা হ'লে মোক কমেণ্ট কৰিব তো ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব ভিডিঅ'টো ভাল পালে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব তো পুনৰ এবাৰ লগ পাম নতুন এটা ভিডিঅ'ত আজিলৈ ইমানেই ধন্যবাদ